মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ তোমালোক সকলোৱে ভালে আছা, ঘৰতে থাকিবা, সুস্থ থাকিবা। বলাচোন, আজিৰ এই ভিডিঅ'টিৰ যোগেদি আমি যিখিনি স্বৰচিহ্ন আছে সেইখিনিৰ লগত পৰিচয় হওঁ আৰু সেই স্বৰচিহ্নৰ থকা কেইটামান আমি শব্দও পঢ়োঁ। এই ভিডিঅ'টো তোমালোকৰ মই দ্বিতীয় শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ 3 নম্বৰ যি পৃষ্ঠা আছে সেই পৃষ্ঠাৰ পৰা তোমালোকৰ আগবঢ়াইছোঁ। তোমালোকৰ কিতাপত তোমালোকে মেলি চালে 3 নম্বৰ পৃষ্ঠাত এইখিনি পাবা। তোমালোকে যদি পঢ়িব জানা খুব ভাল কথা, আৰু যদি তোমালোকৰ কিবা খোকোজা লাগি আছে তেন্তে এই ভিডিঅ'টো চাই তোমালোকে সেই খোকোজাখিনি দূৰ কৰিবা। প্ৰথমে তোমালোকে এইখিনি চোৱা, আমাৰ এইখিনি স্বৰবৰ্ণখিনি দিয়া আছে অ, আ, হ্ৰস্বই, দীৰ্ঘই, হছৌ, দীৰ্ঘৌ, ৰি, এ, ঐ, উ, ঔ, এইখিনি তোমালোকে চিনি পোৱা। এতিয়া তোমালোকে চোৱা, ইয়াত অৰ পোনে পোনে সমান চিন দি লিখা আছে চিন নাই, তাৰপিছত আ সমান দি লিখা আছে এই চিনটো, তাৰমানে এই যি আ বৰ্ণটো আছে সেই আ বৰ্ণৰ পৰা এই চিনটো হয়, এইটোক কোৱা হয় আকাৰ। তাৰপিছত এইটোক কোৱা হয় হস্ৰইকাৰ, এইটো আমাৰ হস্ৰই হয়নে, এইটো হ'ল হস্ৰইকাৰ। ঠিক একেদৰে এইটো দীৰ্ঘই, এইটো হ'ব দীৰ্ঘইকাৰ, এইটো হছৌ, এইটো হছৌকাৰ, এইটো দীৰ্ঘৌ, এইটো দীৰ্ঘৌকাৰ, এইটো ৰি, ৰিকাৰ, এ, একাৰ, ঐ, ঐকাৰ, উ, উকাৰ আৰু ঔ, ঔকাৰ। তোমালোকে এই চিনবোৰ সৈতে পৰিচয় হ'লা, এই চিনবোৰ তোমালোকে লিখিবা নিজৰ বহীত, আৰু যাতে চিনবোৰ তোমালোকৰ মনত থাকে, আৰু সেই চিন থাকিলে কেনেকুৱা উচ্চাৰণ হয় সেইখিনি আমি জানিব লাগিব। এতিয়া চোৱা, প্ৰথম তোমালোকে এইটো এই শাৰীটো চোৱা, ক যোগ অ সমান কি দিয়া আছে, ক, তাৰমানে ক আখৰটোৰ লগত অ যোগ হ'লে উচ্চাৰণ ক হয়, কিন্তু ক যোগ আ, কৰ লগত যদি আ যোগ হয় তেন্তে হয় কত আ কাৰে কা, তাৰমানে এই আ দিয়া হৈছে নে, আৰ পৰা আমি এই আকাৰডাল পাওঁ নহয়নে, চ' কত আ কাৰে কা এনেকৈ পঢ়িবা। ঠিক তেনেকৈ ক যোগ হ্ৰস্বই সমান কত হ্ৰস্বইকাৰে কি, এইটো হ্ৰস্বইকাৰ, ক যোগ দীৰ্ঘই সমান কত দীৰ্ঘইকাৰে কি তেনেকৈ পঢ়িবা, ক যোগ হ্ৰস্বৌ সমান কত হ্ৰস্বৌকাৰে কু, ক যোগ দীৰ্ঘৌ সমান কত দীৰ্ঘৌকাৰে কু, ক যোগ ৰি সমান কত ৰিকাৰে ক্ৰি, ক যোগ এ সমান কত একাৰে কে, ক যোগ ঐ সমান কত ঐকাৰে কৈ, ক যোগ উ সমান কত উকাৰে কু, আৰু ক যোগ ঔ সমান কত ঔকাৰে কৌ। এইখিনি তোমালোকে জানিলা। এতিয়া তোমালোকৰ ইয়াৰ কাষতে দুটা দুটা শব্দ দিয়া আছে, আমি সেই শব্দবোৰ পঢ়োঁ। আমি ইয়াৰ পৰা এনেকৈ পঢ়ি যাম, ক যোগ অ সমান ক, ক মূৰ্ধন্য ঠ কঠ, ভ ক দন্তীয় ট ভকত, ক যোগ আ সমান কত আকাৰে কা, কত আকাৰে কা, কত যদি আকাৰ হয় কা হ'ব, হা, কত আকাৰে কা মূৰ্ধন্য ঠ কাঠ, প্ৰথম চ কত আকাৰে কা চকা, ক যোগ হ্ৰস্বই সমান কত হ্ৰস্বইকাৰে কি, কত হ্ৰস্বইকাৰে কি, দন্তীয় তত আকাৰে তা প কিতাপ, প্ৰথম চত আকাৰে চা কত হ্ৰস্বইকাৰে কি চাকি, ক যোগ দীৰ্ঘই সমান কত দীৰ্ঘইকাৰে কি, কত দীৰ্ঘইকাৰে কি মূৰ্ধন্য ত কীট, প্ৰথম চ কত দীৰ্ঘইকাৰে কি চকী, ক যোগ হ্ৰস্বৌ সমান কত হ্ৰস্বৌকাৰে কু, কত হ্ৰস্বৌকাৰে কু লত হ্ৰস্বইকাৰে লি কুলি, প্ৰথম চ কত হ্ৰস্বৌকাৰে কু চকু, ক যোগ দীৰ্ঘৌ সমান কত দীৰ্ঘৌকাৰে কু, কত দীৰ্ঘৌকাৰে কু প কুপ, কত দীৰ্ঘৌকাৰে কু ল কুল, ক যোগ ৰি সমান কত ৰিকাৰে ক্ৰি, কত ৰিকাৰে ক্ৰি মূৰ্ধন্য খত হ্ৰস্বইকাৰে খি কৃষি, আ কত ৰিকাৰে ক্ৰি দন্তীয় তত হ্ৰস্বইকাৰে টি আকৃতি, ক যোগ এ সমান কত একাৰে কে, কত একাৰে কে ওপৰত চন্দ্ৰবিন্দু প্ৰথম চত হ্ৰস্বৌকাৰে চু কেচু, মূৰ্ধন্য তত একাৰে টে কত একাৰে কে লত হ্ৰস্বইকাৰে লি টেকেলি, ক যোগ ঐ সমান কত ঐকাৰে কৈ, কত ঐকাৰে কৈ
লট আকারে লা দন্তীয় হ কই লাখ বর্গীয় জট আকারে যা কট ঐকারে কই জাকই ক যুগ উ সমান কট উ কারে কু কট উ কারে কু র কুর দন্তীয় হত আকারে হা উপর চন্দ্রবিন্দু কট উ কারে কু হাকু ক যুগ ঔ সমান কট ঔ কারে কৌ কট ঔ কারে কৌ র ও কৌরব মূর্ধন্য ত কট ঔ কারে কৌ টকো সো এইখিনি আমি পড়িলো তোমালোকে এইখিনি ধুনিয়াকে প্র্যাকটিস করবা পড়িবা এতিয়া আমি কিছুমান যে স্বরচিহ্ন পালো সেই স্বরচিহ্ন কিছুমান কি হয় কিছুমান আখরৰ সৈতে লগ লাগিলে তার রূপটো সলনি হয়ে যায় যেনে তোমালোকে চোৱা গ র তালব্য স আৰু হ এই চাৰিটা আখৰৰ লগত যদি উ যোগ হয় মানে হসৌ হসৌ যদি যোগ হয় তেন্তে রূপ সলনি হয় যেনে তোমালোকে চোৱা গ যোগ হসৌ আমি হসৌকাৰটো যদি হসৌ যোগ হয় তেন্তে হসৌকাৰ লিখিব লাগে নহয়নে গ যোগ হসৌ তেতিয়া আমি কি লিখিম গত হসৌকাৰে গু এতিয়া এইটো রূপ সলনি হয় এই ধরনের রূপ লয় তোমালোকে গত হসৌকাৰে গু এইটো শুদ্ধ বা এইটো শুদ্ধ আমি বর্তমান এইটো ব্যবহার করো আগত এইটো ব্যবহার হয়েছিল আজিকালি এইটো ব্যবহার হয় গতিকে তোমালোকে এইটো ব্যবহার করিবা গত হসৌকাৰে গু বুলি কলে তোমালোকে এইটো লিখিবা এই রূপটো লিখিবা এইটো লিখিলে ভুল নহয় র যোগ হসৌ সমান রথ হসৌকাৰেরু সমান এই রথ হসৌকাৰেরুর অন্য এটা রূপ এইটো এই ধরনে লিখিবা তালব্য স যোগ হসৌ সমান তালব্য হত হসৌকাৰে হু সমান এইটো তালব্য হত হসৌকাৰে হু এই ধরনের রূপটো সলনি হয় এইটো এইটো একেই স যোগ হসৌ সমান হত হসৌকাৰে হু বা এইটো এতিয়া এই হেৰি থকা আমি কেইটামান শব্দ পঢ়োবলা যেনে গুড় এইটো গুড় এইটো গুড় গত হসৌকাৰে গু র গুড় এইটো হয় গত হসৌকাৰে গু র গুড় এইটো প্রথম সত আকারে সা গত হসৌকাৰে গু প্রথম সত আকারে সা গত হসৌকাৰে গু চাকু রথ হসৌকাৰে রু মত আকারে মা ল রুমাল বা রথ হসৌকাৰে রু মত আকারে মা ল রুমাল গ রথ হসৌকাৰে রু গরু বা এইটো গ রথ হসৌকাৰে রু গরু তালব্য হত হসৌকাৰে হু ভ শুভ বা তালব্য হত হসৌকাৰে হু ভ শুভ পশু প তালব্য সত হসৌকাৰে খু পশু বা প তালব্য সত হসৌকাৰে খু পশু সত হসৌকাৰে হু ওপৰত চন্দ্ৰবিন্দু প্ৰথম স ৰথ হসৌকাৰে ৰি হুঁচৰি বা সত হসৌকাৰে হু ওপৰত চন্দ্ৰবিন্দু প্ৰথম স ৰথ হসৌকাৰে ৰি হুঁচৰি বিহু বট হসৈকাৰে বি সত হসৌকাৰে হু বিহু বা বট হসৈকাৰে বি সত হসৌকাৰে হু বিহু এইখিনি কিছুমানে এই ধরনেও পঢ়ে যে গয়ে গু র গুড় বা প্রথম সত আকারে চা গয়ে গু চাগু তারপর এইটো পড়ে রত উকারে রু এনেকে ধরনের পড়ে হয়ে হু এনেকেও পড়ে তোমালোকে যদি এইটো শুদ্ধকে পড়িব বিচারা তেন্তে গত হসৌকাৰে গু বুলি তোমালোকে উচ্চারণটো করবা তেতিয়া কি হব তোমাল তেতিয়া তোমালোকৰ এটা কথা ঠিক থাকিব যে এই যেটো রূপ ইয়াত তাৰমানে কি কি আখৰ যুক্ত হৈ আছে গ আৰু হসৌ গ আৰু হসৌ যোগ হয় এই আখৰটো হৈছে বা গ তাত হসৌকাৰ আছে সো এই ধৰণে তোমালোকে পঢ়িবা আশা কৰিছোঁ তোমালোকে এই ভিডিওটো চাই কিছু হলেও উপকৃত হ'লা যদি ভিডিওটো চাই উপকৃত হ'লো বুলি ভাবিলা তেন্তে লাইক এটা কৰিবা শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা যিহেতু মোৰ এইটো এটা শিক্ষামূলক চেনেল হয় ইয়াত শিক্ষামূলক ভিডিঅ'বোৰ তোমালোকে পাই থাকিবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।